নাম প্ৰেমী ৰাইজ যোৱা 19 ছেপ্টেম্বৰত জুবিন গাৰ্গ নোহোৱা হৈছিল। বিষাদৰে ৰখি থাকি আদ্য শ্ৰাদ্ধৰ দিনা মোৰ মন মস্তিষ্কই টানি আনিলে কেইটামান শব্দ। সেই শব্দকেইটা লৈয়ে এটি কবিতাৰ সৃষ্টি হ'ল। তাকেই মই য'তেই যাওঁ ত'তেই জুবিন গাৰ্গৰ এই কবিতাটি মই পাঠ কৰিলেহে মোৰ মনৰ শান্তি হয়। শ্ৰদ্ধাঞ্জলি। সপোন সপোন হৈয়ে থমকিল, ৰৈ ৰৈ বিনায়ো নেপালো কোনো সঁহাৰি। এবাৰো নাচলা ঘূৰি অপেক্ষাকৃত বিনাত পাছে, প্ৰতিভা অকালতে হেৰাল হিয়াৰ মুঠু। মানৱতা পূজাৰী অশ্বমেধ গোৰা, মায়াবিনী ৰাতিৰ বুকুত সন্ধানীন। পুণ্যতীৰ্থ নদ নদী অতিক্ৰমী হেৰাই গ'ল নীলা আকাশৰ কোলাপ। কেৱল মাথো নাই নাই নাই, মাথো নাই। দিন ৰাতি ৰ'দ বৰষুণ শিলা বৃষ্টি ধুমুহাত একাকাৰ। তেজ ঘামৰ টোপালবোৰে বোৱাই দিলে দগ্ধ হৃদয়ত শুকান নিজৰা। অভিশপ্ত সময়ৰ মাপকাঠিত আকাশে বতাহে নিনাদিত, মাথো তোমাৰ জয় জয় জয়কাৰ। ধ্বনি প্ৰতিধ্বনিত স্পন্দিত আইৰ আচলত বাজি উঠে মায়া মায়া মাথো মায়া। খবৰটো যন্ত্ৰণাদায়ক। 13 নদী সাঁচাগৰৰ নীলাবুকত চিৰ নিদ্ৰাত অবিৰত বিশ্ৰাম অনন্তকাললৈ। সন্ধান অনুসন্ধান জ্বালা যন্ত্ৰণা পুঞ্জীভূত খবৰত ক্ষোভিত হৈ দেখিলে তোমাক কফিনৰ গৰ্ভত। আকাশ কোমা হ'ল, কণ্ঠ হেৰাল জীৱ জন্তুৰ। অশান্ত হৃদয়ত ছটিয়াব কোনেনো অশান্তিৰ শীতল নিজৰা। সুধিছোঁ তোমাক আহিবানে আকৌ? বহুদিনৰ চিনাকি ধুমুহা জাকৰ হতে সুগন্ধিত তুলসী মালাৰ দৰে গাঁঠি থোৱা শব্দ সুৰ লহৰ মধুময় ভাষাৰ গীতবোৰত লহৰ তুলিবলৈ, কণ্ঠত সৰস্বতীক জাগৃত কৰিবলৈ। আজি আবেগৰ আচৰত ক্ষত বিক্ষত হৃদয়লৈ সজল নয়নে এখোজি দুখোজিকৈ গৈ বেলিত দেখিলোঁ সজাই থোৱা তোমাৰ প্ৰতিচ্ছবি আৰু জ্বলন্ত এগছি বন্তি। ভগ্ন হৃদয়ৰ শিলাময় আৱেষ্টনীৰ পৰা শতসহস্ৰ উচ্চ অঞ্জলি যাচিলোঁ এবাৰ দুবাৰ শতসহস্ৰবাৰ শ্ৰদ্ধাঞ্জলি। হে গীতিকাৰ, নাট্যকাৰ, চিত্ৰকাৰ, মানৱ দৰদী, তোমাৰ ব্যক্তিত্বত বিমোহিত হৈ কাতৰ প্ৰাৰ্থনাৰে বিচাৰিলোঁ তোমাৰ বিদেহী আত্মাৰ চিৰ শান্তি। ওম শান্তি ওম শান্তি ওম শান্তি। শ্ৰদ্ধাৰ শৰ্মাদেৱক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। সঁচাকৈয়ে সুন্দৰ কবিতা এটি